এগৰাকী পত্নী আৰু বুৱাৰী হিচাপে বহুত জীয়ালো। আকৌ এবাৰ নতুনকৈ মাক হিচাপে যুঁজিব বিচাৰিছো। চন্দ্ৰাই কথাবোৰ গম পালে এটা ভয়ংকৰ পৰিস্থিতি হ'ব। সি মোৰ আগত নকয় নহয়, জেচমিনকহে শুনাই থাকে। মই যি বুজিছো সকলোৰে মতি ভ্ৰম হৈছে। তোৰ এই উফাই ডাং মৰা কথাবোৰৰ কাৰণে তই নিজেই নিজৰ ভৰিত এদিন কুঠাৰ মৰাৰ দৰে অৱস্থা হ'ব। নিবিড় মায়াৰে আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।